नमस्कार स्टुडिओत मैं किशोर बरुआ ईशा न्यूजर विशेष अनुष्ठान भाइरलर मजलै आपोनालोक सकलोके स्वागतम जनाइछो आरो ए अनुष्ठानर जरियते प्रत्येक दिने आमी सोशल मीडियात व्यापकभावे चर्चा लाभ करा सोशल मीडियात भाइरल होय पुरा नतुन नतुन किसुमान विषय लय आहो साहक आजिर भाइरलत कि नतुन विषय आछे हेहतिया कय सोशल मीडियात एटा विशेष भिडिओ भाइरल होय पुरिसे एटा टॉक शो चलि थकार माजते एगराकी महिलाय एजन पुरुषक सरियाइछे कोट आरु केनेकय ए घटना संघटित होइछे जानिबोलै साहक आमार ए विशेष प्रतिबेदन करिबोलै गय सरकारर गुणाकथा लागिल अबहेखत निजर एलेथास सरसात एतिसर अन केमेरार प्रचण्ड सरखुधाय एगराकी महिला भाइरल होल नाम डॉक्टर फिरदौस आसिकावान सरखुदाले बिलाबुल भुट्टर पार्टी पीपीपीर कादिर मान्दुखले घटनार अंतत प्रतिक्रिया शक्ति किन्तु मरो आसे एताय कथा कछु तुमाक दादागिरी गरि कथा नकबा एता टॉक शो जानैतु चले कि होय कि करे कि इमानलैतु ठीके आसिल चले भबामते करि गयसिल डिबेट अघोषित प्रतियोगिता कोने काक किमान अपबाद दिब पारे সময় আগবাঢ়িল তর্ক বাড়িল তেনেতেই ডক্টর ফিরদৌস আসিকাওয়ানে বলে সেই বলি আকো কাদের মান্দু খেলেনো মনে মনে থাকিব কেলে খতম বাই বাই টাটা গুড বাই গয়া ডক্টর ফিরদৌস আসিকাওয়ান রক কাদের মান্দু খেল শক এঙ্কর জাবেদ চৌধুরী বলে আকো সামাজিক মাধ্যমত দুদিনৰ পৰাই ভাইৰেল এই দৃশ্য কোনে লিখিছে ইমৰান খান পাৰ্টিৰ এআই দাদাগিৰি টিভি শ্বৰ মাজতে চৰিয়ালে এগৰাকী পাকিস্তানী সাংসদক দৃশ্য বনজুই বিয়পাদে বিয়পি পৰাৰ পাছতে সৃষ্টি হল তীব্ৰ প্ৰতিক্ৰিয়াৰ ফিৰদৌস আসিকাওয়ানেও বোলে এই কথাই কথা নহয় কব লাগিল মনৰ কথা দিলে স্পষ্টীকৰণ পিছে নহল অকণো নৰম ना सिर्फ अब्यूज किया थ्रेटन किया और हरास किया और धमकियां दी और मंदो खेल की इस बदकलामी और बदजबानी की वजह से मुझे अपने सेल्फ डिफेंस में ये इंतहाई कदम उठाना पड़ा क्योंकि मेरी सियासी साख और इज्जत दाव पे लगी और जो वीडियो लीक की गई ये सिलेक्टिव वीडियो लीक हुई और मैं चाहूंगी कि ये मुकम्मल वीडियो लीक हो ताकि वाम तक ये हकायक पहुंचे कि उसने किस तरह से मुझे इस इंतहाई कदम पे मजबूर किया मने मने न थकिल कादिर मांडू खेलो घटना खंडरभट व्यक्त कोयले प्रतिक्रिया आपने देखा वीडियो में कि वो एकदम देश में आ गई है और देश को गाली गलौज की है गाली गलौज से उसका दिल नहीं भरा और फिर एकदम टीवी चैनल को ब्रेक लेना पड़ा और ब्रेक में उन्होंने मेरे ऊपर हाथ उठाया मेरे गर्दन पकड़ लिया मुझे थप्पड़ मारने की कोशिश की और मग मारने की कोशिश की तो अब ये सारी सूरतयाल आपके सामने है डॉक्टर फिरदौस आसिकावान आसिल पाकिस्तानर प्रधानमंत्री इमरान खानर विशेष सहायक बर्तमान पाकिस्तानर पंजाबर मुख्यमंत्रीर विशेष सहायक रूपे कार्यनिर्वाह करि आछे फिरदौस आसिकावाने अवश्य फिरदौस आसिकावानर एआइ प्रथमतो वितर्क नहय घटनाक केन्द्र करि सोशियल मीडियातो सृष्टि होइछे व्यापक प्रतिक्रियार हमजा आजर सालामे लिखिछे पाकिस्तानस न्यू हेवीवेट चैम्पियन डॉक्टर फिरदौस आसिकावान सोशियल मीडिया तो सृष्टि होइसे दुई पक्षर कोनोबाय जदि लैसे फिरदौस आसिकावानर पक्ष कोनो एक कादिर मांडू खेलर समर्थनत राजनीति एने कुआय किन्तु गुरुत्वपूर्ण कथा तो एआई जे हेहतिया भावे सामाजिक माध्यमत व्यापक भावे चर्चित होय परिसे ए बिखेक भिडियो तो इरोजुदि डेकार रिपोर्ट ईशान न्यूज অসমীয়া বুলি ক'লে প্ৰথমেই আমাৰ মনলৈ আহে বিহুৰ কথা বন্ধুৰ লগত আড্ডাই হওক বা বিয়া সবাহেই হওক মুঠতে সকলোতে বিহু জমিব লাগে আৰু শেহতীয়াকৈ বিহুৰ এটা বিশেষ ভিডিঅ' ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে বিভিন্নজনৰ হোৱাটছআপ ষ্টেটাছ বিভিন্ন ধৰণৰ
सोशल मीडिया प्लेटफॉर्म समूह एतिया एई भिडिओक लै विभिन्न जने प्रतिक्रिया प्रकाश करा देखिबोले पुआ गैछे। भिडिओटो देखिबोले पुआ गैछे तीनी गराकी जुबतिये कांधत ढुल लै ढुलत सुंदर कै सापर तुलिछे, अन्य हाते अन्य एगराकी जुबतिये सुंदर कै बाही बजाइछे। মুঠতে কবলৈ গলে যুবতীৰ এটা সম্পূৰ্ণ বিহু দল, আৰু এই দৃশ্যাংশ মোবাইল কেমেৰাত আবদ্ধ হোৱাৰ পিছতে বিভিন্নজনৰ হোৱাটছআপ ষ্টেটাছ আৰু ফেচবুকত এই ভিডিঅ' ব্যাপকভাৱে ভাইৰেল হৈ পৰিছে, আৰু ইয়াকে লৈ বৰ্তমান ছ'চিয়েল মিডিয়া পাই জমি উঠিছে। প্রকৃতি সর্বশক্তিমান, সৃষ্টি আর ধ্বংসর শক্তি আছে প্রকৃতির, আর সেয়া সময় সময় প্রমাণ দি আহিছে প্রকৃতিয়ে। সেয়া ভূমিকম্পর জড়িয়তেই হোক বা বতা ধুমুহার জড়িয়তে হোক, প্রকৃতিয়ে নিজের শক্তির প্রমাণ সদায় বিশ্ববাসীক দি আহিছে। আর শেহতীয়াকৈ সাগরীয় ধুমুহা তোক্তের কথা নিশ্চয় আপনার মনত আছে, আর এই তোক্তের প্রভাবত সমগ্র দেশের যিসমূহ উপকূলীয় রাজ্য আছে এই উপকূলীয় রাজ্যসমূহ বিস্তর ক্ষতি সাধন হয়েছিল। আর আমিও এই তোক্তের যাতরি সেয়া আমি সবিস্তারে সম্প্রচার করেছিল, আমার দর্শক সকল আমি দেখাইছিল কিদরে বিধ্বংসী রূপ ধারণ করেছিল তোক্তের। আর তোক্তের সময়তে মোবাইল ক্যামেরার এটি বিশেষ দৃশ্য বন্দী হয়েছিল, আর সেই দৃশ্য বর্তমান সকলোরে মোবাইলে মোবাইলে ভাইরেল হয়ে পড়ছে। দৃশ্যট পরিলক্ষিত হয়েছে যে কেনেদরে সাগরের বিশাল বিশাল ঢৌয়ে পারত খুনা মারিছে আর অশান্ত হয়ে পড়া দেখা গৈছে সাগর। আপনি নিশ্চয় সেই দৃশ্য প্রত্যক্ষ করেছে স্ক্রিনত, কেনেদরে বিশাল বিশাল ঢৌর সৃষ্টি হয়েছে, প্রচণ্ড বতাহ বলি থকা পরিলক্ষিত হয়েছে, আর এই ঢৌবুরে পারত কিদরে খুন্দিয়াই আছে সেয়াও আপনি নিশ্চয় দেখিবলে পাইছে। আর এয়া আছিল তোক্তের পূর্বর দৃশ্যাংশ। এই দৃশ্য বর্তমান ফেসবুক, টুইটার বা ইনস্টাগ্রাম আদি সোশ্যাল মিডিয়াত ভাইরেল হয়ে পড়ছে। এইবার আমি দেখাবলৈ লৈছো অন্য এটা বিশেষ দৃশ্য। এই দৃশ্যলৈ আপনি মন করক, এই দৃশ্য তোক্তের পিছর দৃশ্য। এই দৃশ্যত আপনি নিশ্চয় মন করেছে যে যেনিয়ে চা যায় তেনিয়ে কেবল মাছ আর মাছ, কোনো ব্যক্তিয়ে যেন এনেদরে এখন মাছর দলিচাহে পাৰি থৈছে। আর মুম্বাই সাগরের উপকূলর এই দৃশ্যাংশ বন্দী হয়েছে ক্যামেরাত, যোনে যেনেকৈ পাৰে তেনেকৈ মাছবোৰ বুটলি আছে। আপনি নিশ্চয় স্ক্রিনত দেখি আছে সেই দৃশ্য, কেনেদরে সাগরের পারত বালির উপর মাছর এখন দলিচার দরে যেনিয়ে চা যায় তেনিয়ে শ শ মাছ পড়ি থাকা পরিলক্ষিত হয়েছে। আর তাতে যিসমূহ লোক আছে লোকসমূহে তারপর মাছ বুটলি আছে, যোনে যেনেকৈ পারে তেনেকৈ মাছবিলাক বুটলি আছে। আর মুহূর্তের ভিতরতে এই দৃশ্য সোশ্যাল মিডিয়াত ভাইরেল হয়ে পড়ছে, আর ইয়াকে লৈ বহুজনে বিভিন্ন ধরনের কমেন্ট করেছে, বিভিন্নজনে শেয়ার করেছে, আর তার পাছতে এই ভিডিওক লৈ চর্চা অব্যাহত আছে।
গছ থাকিলেহে মানুহ থাকিব এই কথাখাৰ আমি সৰুৰে পৰা শুনি আহিছোঁ আৰু 5 জুন বিশ্ব পৰিৱেশ দিৱস পাৰ হৈ গৈছে আৰু দেখা গৈছিল যে 5 জুনৰ দিনটোত প্ৰত্যেকে আমি গছপুলি ৰোপণ কৰিছিলোঁ ছ'চিয়েল মিডিয়াত সেই বিশেষ বিশেষ ভিডিঅ'সমূহ আমি দেখিবলৈ পাইছিলোঁ গছপুলি ৰুই বিভিন্নজনে বিভিন্ন ধৰণৰ ফটো আপলোড কৰাও আমাৰ পৰিলক্ষিত হৈছিল আৰু গছপুলি ৰুই সমগ্র বিশ্বতে চৰ্চা লাভ কৰিছে অসমৰ এজন সুযোগ্য সন্তান যাদৱ পায়েং হয় আমি আজি আপোনালোকক ভাইৰেলত যাদৱ পায়েঙৰ কথা ক'বলৈ গৈছোঁ অৰণ্য মানৱ যাদৱ পায়েঙৰ চৰ্চা সমগ্র বিশ্বতে কৰা হয় বিশ্বৰ বিভিন্ন দেশে তেখেতক বিশেষভাৱে পুৰস্কৃত কৰিছে বিভিন্ন ধৰণৰ সন্মানেৰে সন্মানিত কৰিছে অসমৰ সুসন্তান যাদৱ পায়েঙক আৰু শেহতীয়াকৈ দক্ষিণ আমেৰিকাৰ মেক্সিকো চৰকাৰে যাদৱ পায়েঙলৈ এক বিশেষ সন্মান প্ৰদান কৰিছে আৰু লগতে যাদৱ পায়েঙৰ লগত এখন বিশেষ চুক্তিও কৰিছে চুক্তিখনত উল্লেখ আছে যে প্ৰতি বছৰে 3 মাহ মেক্সিকোত থকাকৈ যাদৱ পায়েং মেক্সিকোলৈ যাব মেক্সিকোত তেখেতে গছপুলি ৰোপণ কৰিব চুক্তিখনত উল্লেখ আছে দেশখনত মেক্সিকোৰ কথা কৈ আছোঁ মেক্সিকোত প্ৰায় 8 লাখ হেক্টৰ মাটিত ৰোপণ কৰিব পুলি আৰু এই খবৰ এতিয়া ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে বিভিন্নজনে তেখেতক শুভেচ্ছামূলক কমেণ্ট দিয়া পৰিলক্ষিত হৈছে বিভিন্নজনে এই বাতৰি সগৌৰৱে শ্বেয়াৰ কৰিছে বিভিন্নজনৰ হোৱাটছআপ ষ্টেটাছত আমি এই বাতৰি পাই আছোঁ আৰু ঈশা নিউজৰ পৰিয়ালৰ ফালৰ পৰাও আমি অসমৰ সুযোগ্য সন্তান যাদৱ পায়েঙলৈ জনাই আছোঁ অলেখ অযুত শুভকামনা সকলোৱে নিশ্চয় নৃত্য ভাল পায় বহুতে হয়তো নৃত্য কৰি ভাল পায় বিভিন্ন ধৰণৰ পাৰ্টিয়েই হওক বা বিভিন্ন সংগীতানুষ্ঠানত আমি প্ৰায়ে নৃত্য দেখিবলৈ পাওঁ ছ'চিয়েল মিডিয়াত সঘনাই ভাইৰেল হৈ পৰে কিছুমান বিশেষ নৃত্য ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰা বহু নৃত্যশিল্পীক আপুনি হয়তো অনুসৰণ কৰে তেওঁলোকৰ দৰেই আপুনি নৃত্য পৰিৱেশন কৰিব বিচাৰে পিছে আজি আমি দেখুৱাম অন্য এক ভংগীমাৰে নৃত্য পৰিৱেশন কৰি ভাইৰেল হৈ পৰা এজন যুৱকৰ বিশেষ ভিডিঅ' বৰ্তমান ছ'চিয়েল মিডিয়াত এই ভিডিঅ' ভাইৰেল হৈ পৰিছে দৃশ্যত আপুনি নিশ্চয় প্ৰত্যক্ষ কৰিছে কিদৰে এক বিশেষ ভংগীমাৰে যুৱকজনে নৃত্য প্ৰদৰ্শন কৰিছে আৰু আপুনি দেখি আছে যে যুৱকজনে নৃত্য পৰিৱেশন কৰাৰ সমান্তৰালভাৱে অন্য দুজন যুৱকেও নৃত্য পৰিৱেশন কৰি আছে আৰু এই যুৱকজনৰ বিশেষ ভংগীমাৰে প্ৰদৰ্শন কৰা নৃত্য চাবলৈ চাৰিওফালে দৰ্শকৰ ভিৰ পৰিলক্ষিত হৈছে কিন্তু ভিৰৰ প্ৰতি কোনো গুৰুত্ব নিদি নিজৰ মাজতেই তেওঁ নৃত্য কৰি গৈ আছে আৰু অন্য দুজন ব্যক্তিক দেখা গৈছে যে তেওঁলোকেও নৃত্য কৰি আছে আৰু এই সমগ্ৰ দৃশ্য বন্দী হৈছে কেমেৰাত আৰু তাৰ পাছতে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে এই দৃশ্য আপুনি যদি গাঁৱত থাকে তেনেহ'লে গৰমৰ দিনত সমনীয়াৰ সৈতে নদী বা পুখুৰীত গা ধোৱাৰ যি সুকীয়া আমেজ আছে সেয়া নিশ্চয় আপুনি বুজি পায় গৰমৰ দিনত সমনীয়াৰ সৈতে নদী বা পুখুৰীত গা ধোৱাৰ অভিজ্ঞতা হয়তো বহুতৰে আছে নদী বা পুখুৰীত এনেদৰে সমনীয়াৰ সৈতে গা ধুই থাকোঁতে
গছর ডালর পৰা অথবা নদী বা পুখুরীর পারর পৰা পানীত জাপ মৰাৰ এটা বিশেষ আমেজ আছে। আৰু তেনে ধৰণৰে এটা ভিডিঅ' বৰ্তমান ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে। পাৰৰ পৰা জাপ মাৰিছিল পানীলৈ লক্ষ্য কৰি আৰু পানীত নপৰি বোকাত পৰি বিপদত পৰিছে এজন যুৱক। এই দৃশ্যাংশলৈ আপুনি মন কৰক, দেখিব কেইজনমান যুৱকে একেলগে নদীত গা ধুই আছে আৰু তাৰ মাজৰে এজন যুৱকে এনেদৰে জাপ দিছে পানীলৈ লক্ষ্য কৰি, কিন্তু পানীত নপৰি যুৱকজন পৰিছে বোকাত। আৰু বোকাত পৰাৰ পিছতে লগত যিকেইজন যুৱক আছে সেই যুৱককেইজনে হাঁহিছে আৰু পিছ মুহূৰ্ততে বোকাত পৰা যুৱকজনক উদ্ধাৰ কৰিছে। আৰু এই সমগ্ৰ দৃশ্য বন্দী হৈছে কেমেৰাত আৰু বিভিন্নজনে এই দৃশ্যক যথেষ্ট আমোদ লাভ কৰিছে। এই দৃশ্য উপভোগ কৰি আমি পুনৰবাৰ দেখাইছোঁ কেইজনমান যুৱকে এনেদৰেই গা ধুই আছে। গা ধুই থকাৰ মাজতে এজন যুৱকে পাৰৰ পৰা পানীলৈ লক্ষ্য কৰি জাপ দিছে, কিন্তু এই আপুনি দেখিছে যে পানীত নপৰি তেখেত বোকাত পৰি গৈছে। আৰু তাৰ পাছতেই লগৰীয়া যিকেইজন যুৱক আছে যুৱককেইজনে হাঁহিছে, হঁহাৰ পিছতে পিছ মুহূৰ্ততে তেখেতক বোকাৰ পৰা তুলি আনিছে। আৰু শেহতীয়াকৈ এই দৃশ্য ছ'চিয়েল মিডিয়াত ব্যাপকভাৱে চৰ্চা লাভ কৰিছে। বিভিন্নজনে ইয়াত কমেণ্ট কৰিছে, বিভিন্নজনে হোৱাটছআপ ষ্টেটাছত এই ভিডিঅ' লগোৱা পৰিলক্ষিত হৈছে, বিভিন্নজনে ফেচবুকত কমেণ্ট যোগে বিভিন্ন ধৰণৰ কমেণ্ট কৰা পৰিলক্ষিত হৈছে। আৰু বিভিন্নজনে এই দৃশ্যৰ পৰা এক আমোদ যে পাইছে সেয়া নিশ্চিত। গীত নিশ্চয় সকলোৰে প্ৰিয়, বিশেষকৈ প্ৰিয় কণ্ঠশিল্পীজনৰ কণ্ঠত গীত শুনাৰ এক সুকীয়া আমেজ আছে। অকলশৰেই হওক বা দুখৰ সময়তে হওক, গীত সদায় আমাৰ লগৰীয়া। আৰু যদি গীত ভাল পায় তেনেহ'লে নিশ্চয় জনপ্ৰিয় শ্ব' ইণ্ডিয়ান আইডল আপুনিও চাইছে। ইণ্ডিয়ান আইডল আপোনাৰো ফেভাৰেট, আৰু ইণ্ডিয়ান আইডলৰ এজন জনপ্ৰিয় কণ্ঠশিল্পী পৱনদীপক আপোনালোক সকলোৱে জানে। পৱনদীপৰ কণ্ঠৰ যাদুৱে সমগ্ৰ ভাৰতবৰ্ষতে নহয় সমগ্ৰ বিশ্ববাসীক আকৰ্ষিত কৰিছে। আৰু ছ'চিয়েল মিডিয়াত পৱনদীপৰ গীতৰ ভিডিঅ' প্ৰায়ে ভাইৰেল হোৱা পৰিলক্ষিত হয়। পিছে আজি আমি এটা বিশেষ ভাইৰেল ভিডিঅ' আপোনালোকৰ বাবে লৈ আহিছোঁ। শেহতীয়াকৈ পৱনদীপৰ কণ্ঠত শুনা গৈছে অসমীয়া গীত। হয়, আপুনি ঠিকেই শুনিছে, ইণ্ডিয়ান আইডলৰ জনপ্ৰিয় কণ্ঠশিল্পী পৱনদীপৰ কণ্ঠত শুনা গৈছে অসমীয়া গীত। আৰু অসমীয়া গীত পৰিৱেশন কৰাৰ পিছতে এই ভিডিঅ' ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে আৰু বিভিন্নজনে তাত কমেণ্ট কৰা পৰিলক্ষিত হৈছে। আমি আপোনালোকক এই গীতটো শুনাই ল'ব বিচাৰিছোঁ। এয়া আছিল জনপ্ৰিয় অনুষ্ঠান ইণ্ডিয়ান আইডলৰ জনপ্ৰিয় কণ্ঠশিল্পী পৱনদীপৰ কণ্ঠত এতিয়া অসমীয়া গীত। আৰু গীতটো তেখেতে সুন্দৰকৈ গাইছে আৰু সমগ্ৰ দৃশ্য বন্দী হৈছে কেমেৰাত। আৰু এই দৃশ্য ছ'চিয়েল মিডিয়াত ব্যাপকভাৱে ভাইৰেল হৈ পৰা দেখা গৈছে আৰু গীতটোক লৈ বিভিন্নজনে বিভিন্ন প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। কথালি তো খুন্ত মারি সবি রাখিছো,
मोबाइल वॉलपेपर हो तुम तोला तुम्हारी फोटो राखी। বৰ্তমান সমগ্ৰ বিশ্বতে অব্যাহত আছে কৰোণাৰ দ্বিতীয় ঢৌ, যাৰ বাবে এতিয়া দেশৰ লগতে আমাৰ ৰাজ্যতো আংশিকভাৱে লকডাউন চলি আছে আৰু লকডাউনৰ বাবে দোকান পোহাৰকে আদি কৰি সমূহ শিক্ষানুষ্ঠান বন্ধ ৰখা হৈছে আৰু যিসমূহ শিক্ষাৰ্থী আছে শিক্ষাৰ্থীসকলৰ সুবিধাৰ্থে অনলাইন যোগে চলি আছে পাঠদান। হয়তো আপোনাৰ শিশুটিয়েও মোবাইলত অনলাইন যোগে পাঠদানত অংশগ্ৰহণ কৰি আছে। পিছে মোবাইল ব্যৱহাৰ কৰা শিশুসকলে সহজতে ভিডিঅ' গেমৰ প্ৰতি আকৰ্ষিত হোৱা পৰিলক্ষিত হয়। বিশেষকৈ পাবজি বা ফ্ৰী ফায়াৰৰ নিচিনা গেমে শিশুক সহজতে আকৰ্ষণ কৰে আৰু এনেদৰেই শিশুসকলে বিভিন্ন সময়ত গেম খেলি থকাও আমাৰ পৰিলক্ষিত হয়। শেহতীয়াকৈ এটা বিশেষ দৃশ্য ভাইৰেল হৈ পৰিছে। ভিডিঅ'টোত দেখা গৈছে যে এজন শিশুৱে টোপনিত এনেদৰেই চিঞৰি উঠিছে যেনেদৰে ফ্ৰী ফায়াৰ বা পাবজি খেলোঁতে সমনীয়াক বিভিন্ন ধৰণৰ কথা কয়, সমনীয়াৰ সৈতে বিভিন্ন ধৰণে কথা পাতি এই গেম খেলে আৰু তেনেদৰে টোপনিত শিশুটিয়ে চিঞৰা পৰিলক্ষিত হৈছে। নিশ্চয় আপুনি ভিডিঅ'টোত প্ৰত্যক্ষ কৰিছে সেই দৃশ্য যে শিশুটো টোপনি অৱস্থাতে কিদৰে পাবজি বা ফ্ৰী ফায়াৰ গেম খেলাৰ দৰে তেখেতে চিঞৰি আছে আৰু এই সমগ্ৰ দৃশ্য বন্দী হৈছে মোবাইল কেমেৰাত আৰু কেমেৰাত বন্দী হোৱাৰ পিছতে এতিয়া সমগ্ৰ ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে এই দৃশ্য। আৰু ইয়াৰ লগে লগে ইছা নিউজৰ বিশেষ অনুষ্ঠান ভাইৰেলৰ পৰা মই কিশোৰে বিদায় লৈছোঁ। এনেধৰণৰ ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ থকা বিভিন্ন বিষয়ৰ বিষয়ে জানিবলৈ চাই থাকিব আমাৰ এই বিশেষ অনুষ্ঠান ভাইৰেল।